নমস্কাৰ কি খবৰ সকলোৰে আজি নমস্কাৰ বুলি আৰম্ভ কৰিছো আপোনালোকৰ এই মিশখাৰ ফালৰ পৰা ইংলেণ্ডৰ পৰা বহুত মৰম এতিয়ালৈকে যদি সাবস্ক্ৰাইব কৰা নাই জলদি কৰক আমাৰ মন মিলা মানুহখিনি গুট খাইছো আমি পৰিয়ালটো ডাঙৰ কৰিব লাগে নহয় নে কি কয় আমিতো থাকো পোৰ্টছমাউথত ৰাইট তো সাউথ অফ ইংলেণ্ডত থাকো তো সেই পোৰ্টছমাউথখন দুখন আইল্যান্ড সিটি হয় আৰু আমি এতিয়া গৈ আছো আইল অফ হোৱাইট বুলি আন এখন আইল্যাণ্ডলৈ ফেৰী দি পেলাই মই কওঁ যে টিকলু জাহাজ বুলি কওঁ আৰু তো সেই ফেৰী দি পেলাই গৈ আছো এই গোটেই যাত্ৰাটো মই আপোনালোকক দেখাই আছোঁ হোৱাইটলিংক ফেৰীৰ এই গেটৰ ভিতৰতে আমি প্ৰথমতে সোমাই পেলাই আমি এতিয়া আগবাঢ়ি গৈ আছোঁ পাৰ্কিঙলৈ য'ত লাইন পাতিব লাগিব দীঘলীয়া লাইন আমি ৰাতিপুৱাই ওলাইছোঁ ৰাতিপুৱা মানে 7টামান বজাতে ওলালোঁ সেই 7টামান বজাত ওলোৱাৰ পাছতো তাত গৈ পেলাই দেখিছোঁ যে মানুহ আমাতকৈ আগত কিমান আগৰ পৰা ৰৈ আছে মই অসমত থাকোঁতে মোৰ কেতিয়াও ফেৰীত উঠা নহ'লে মানে যেতিয়া দলংখন হোৱা নাছিলে তেতিয়া ডিব্ৰুগড়ৰ পৰা লখিমপুৰলৈ এবাৰ উঠিছিলোঁ তেতিয়া ডাঙৰ নাওখনত কিন্তু আপোনালোকে যদি এতিয়া ফেৰীত উঠিছে তো এই ইংলেণ্ডৰ এই ফেৰীখন আৰু আমাৰ অসমৰ ফেৰীৰ মাজত কিমান সিমিলাৰিটি আছে সেইটো কিন্তু কমেণ্ট কৰি জনাব আৰু আপোনালোকৰ অভিজ্ঞতাটো কেনেকুৱা আছিলে এই ভিডিঅ'টো পূৰা সম্পূৰ্ণকৈ শেষৰলৈকে চোৱাৰ পিছত কিন্তু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব কমেণ্টতে ক'ব এতিয়া আমি এনেকৈ লাইন পাতি আছোঁ এঘণ্টামান লাইন পাতিলোঁ ইয়াত নহয় বাইক স্কুটি এনেকৈ স্কুটাৰ খুব কম দেখিবলৈ পোৱা যায় মানুহে চখত লয় আৰু ৰিয়াৰলি দেখা যায় সেইকাৰণে এই ফটফটিকেইজন গৈ আছে নহয় খুব চাইছোঁ মই একেবাৰে আৰু মোকতো যিসকলে প্ৰথমবাৰ চাইছে তেওঁলোকে জানে যে মই বহুত এক্সাইটেড হৈ যাওঁ সৰু কথাতে আৰু যেতিয়া কিবা এটা কাম নতুনকৈ কৰোঁ মানে ফৰ দি ফাৰ্ষ্ট টাইম কৰোঁ তেতিয়াতো কথাই নাই তো মোৰ কাৰণে মানে বিৰাট মানে এটা এক্সাইটিং মানে মুমেণ্ট আছিলে যে ফেৰীখনৰ ভিতৰত এনেকৈ গাড়ীবিলাক চব গৈ আছে আৰু কেইবাটাও লেয়াৰ আছিলে ফাইনেলি আমি জাহাজৰ ভিতৰত মানে টিকলু জাহাজৰ ভিতৰত ফেৰী হোৱাইটলিংক ফেৰীৰ ভিতৰত আমি সোমাই গ'লোঁ এতিয়া গাড়ীখন ইয়াতে পাৰ্ক কৰি পেলাই আমি ওপৰলৈ যাম আৰু যিখন আইলেণ্ডলৈ গৈ আছোঁ আইল অফ হোৱাইট সেইখন মানে ফেৰী টেইলৰ নিচিনা মানে ফেৰীলেণ্ডৰ নিচিনা সেইকাৰণে ময়ো একদম মানে প্ৰিন্সেছ নিচিনা কাপোৰ পিন্ধি আহিছোঁ এভাৰ প্ৰিটি সেই ব্ৰেণ্ডটো মোৰ লগত কলাবৰেট কৰিছিলে তো তেওঁলোকৰ কাৰণে ফটো উঠাবলগীয়া আছিলে ৰীল বনাবলগীয়া আছিলে তো ভাবিলোঁ আইল অফ হোৱাইট গৈ আছোঁ ইমান এখন ধুনীয়া জেগা তাতেতো প্ৰমোশ্যন কৰি দিওঁ গাউনটো পিন্ধি পেলাই মোৰ বহুতখিনি ৰীল আপোনালোকে বহুত ভাল পাইছে চ' য়েছ এইটো ভিডিঅ'টো কমেণ্ট কৰি ক'ব আৰু ভাল লাগিব মোৰ তেতিয়া এতিয়া মই টিককৈ ওপৰলৈ গৈ পেলাই খুব ইফালে চাইছোঁ আৰু কেইবাটাও লেয়াৰ আছেতো তো সেইকাৰণে প্ৰথম লেয়াৰটোলৈ গ'লোঁ মানে প্ৰথম ফ্ল'ৰটোলৈ গ'লোঁ আই থিংক এইটো ডেক 4 আছিলে নে 5 আছিলে পাহৰিলোঁ ক'ৰবাত লিখা আছে দেখিবা হা বাহ কেমেৰালৈ চাই কি হাঁহি তাৰ ভিতৰতে এখন কি হোৱাইট কি লিখা আছে এইটো হোৱাইটলিংক টেষ্ট নেকি সেই তাতে কফি ল'লোঁ চাহ ল'লোঁ কি লিখা আছে হোৱাইট টেষ্ট অ'কে তো তাৰপৰা চাহ ল'লোঁ তাৰপৰা চাহ কাপ লৈ আৰু একদম পূৰা টিককৈ ঘূৰি ফুৰোঁ এতিয়া ৰ'ব আপোনালোকে চাই থাকক ভিডিঅ'টো মই এতিয়া এডিট কৰি থাকোঁতে নিজে চাই নিজকে চাই নিজে হাঁহি আছোঁ ইয়াত প্ৰায়বোৰ জেগাতে এনেকৈ মহিলাই যেতিয়া কাম কৰি থকা দেখোঁ নহয় খুব বেছি ভাল লাগে মানে বহুত বেছি এম্পাৱাৰ্ড ফিল কৰোঁ আৰু ইনস্পায়াৰিং ইমান গৰম চাহকাপ লৈ পেলাই ঘূৰি ফুৰিবলৈ দিগদাৰী হৈছিলে তো এঠাইতে বহিলোঁ আকৌ তাৰ পৰা আন ঠাইলৈ গ'লোঁ ভিউটো বিৰাটে বেছি ধুনীয়া আছিলে অফক'ৰ্ছ সাগৰৰ মাজত এনেকৈ জাহাজত ফেৰী তেনেকৈ গৈ থকা মজাটোৱে বেলেগ আন এঠাইত বহিলোগৈ তাত ইমানবিলাক লাউঞ্জ আছিলে ইমান ধুনীয়াকৈ একদম সজাই থোৱা আছিলে তো ভাবিলোঁ কিয়নো এটা জেগাতে বহি থাকোঁ টিককৈ যাওঁ এতিয়া আই থিংক ডেক 4লৈ আহিলোঁ অথনি ডেক 5 আছিলে সেইটো এতিয়া ডেক 4ত আহিলোঁ ডেক 4তনো কি আছে চাওঁ ব'লকচোন ইয়াতো একেই ৰেষ্টুৰেণ্ট ভাইব এটা আছে তেনেকৈ ইয়াত চকী টেবুল আছে ইয়াত দেখোন চোফা টোফা নাই য়েছ আগৰ ভিউটো চাব ৰ'ব গৈ আছোঁ এতিয়া ইয়াতে ৱাছৰুমটো আছে এইটো ডেক 4তে টয়লেট আছে ইয়াত লিখা আছে গোটেই ভিক্টৰিয়া অফ হোৱাইট ডেক 4 ইয়াত গোটেইখিনি লিখা আছে ধুনীয়াকৈ সেইখন পঢ়িছোঁ কেমেৰালৈ চাই হাঁহিও মাৰি দিছোঁ মানে আপোনালোকলৈ চাই হাঁহি মাৰিছিলোঁ আৰু আপোনালোকে স্মাইল বেক কৰি দিব আৰু ভিডিঅ'টো চাই থাকোঁতে তো আকৌ ইয়াত বহিলোঁ আৰে ইয়াৰ ইমান সৌন্দৰ্য উপভোগ নকৰি পেলাই মোবাইলটোনো মই কিয় টিপি আছিলোঁ আই থিংক কিবা এটা ইম্পৰ্টেণ্ট কামেই কৰি আছিলোঁ নহ'লে মই ইউজুৱেলি মোবাইল এনেকৈ পিটিকি নাথাকোঁ বাৰু যেতিয়া ফুৰিবলৈ যাওঁ আকৌ ইয়াতে আকৌ চোফা লাউঞ্জ এনেকৈ আছিলে এই জেগাটো মোৰ চবতছে ফেভৰেট আছিলে ইয়াৰ পৰা মানে একদম ফ্ৰণ্ট ৰ' ছিট আৰু একেবাৰে আগত বহি যেনেকৈ একদম চাই গৈছোঁ ইয়াতে ভাল লাগিল ইয়াত অলপ দেৰি বহিলোঁ
আকৌ উঠিলোঁ আকৌ টিক টিককৈ ক'বলৈ গৈ আছোঁ ব'লক এতিয়া ফ'ল' মিছখা মিছখাজনী গৈ আছে আমিও পিছে পিছে গৈ থাকোঁ টাইপ ন মোৰো তেনেকুৱাই লাগিছে এতিয়া মিছখাজনী গৈ আছে মই পিছে পিছে গৈ আছোঁ চাই আছোঁ গৈ গৈ গেম ছেকশ্যনটো পালোঁগৈ তাত গেমো খেলিব পাৰি তো সেইটো এটা কৰ্ণাৰ এটা আছিলে এইটো দেখোঁতে মানুহ পূৰা ভিৰ লাগি আছে নাইচ এইখিনিতে এটা লিফ্ট এটাও আছে মই এইকাৰণে কৈছোঁ ন এইখনক মোৰ ফেৰী নিচিনা নালাগে এইকাৰণে মই টিকলু জাহাজ বুলি কওঁ মানে ফেৰী ভাইবটো বেলেগ এখন জাহাজৰ ভাইবটো বেছি মানে এইটো হাঁহি দেখি আপোনালোকে গম পাইছেনে কাৰণ বাচ্চা পাৰ্টি এলেকাত আহি গ'লোঁ এইটো হৈছে সৰু ল'ৰা ছোৱালীৰ কাৰণে খেলিবলৈ এৰিয়া তাত আহি মই একদম মোৰ মনত এইটো যোনটো ভিতৰৰ পৰা ওলাই নে ফুট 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 ফুটকৈ ওলাই যায় সৰু বাচ্চা যোনটো সোমাই আছে ভিতৰত সেইটো সাৰ পাই যায় আৰু একদম তীব্ৰ হাঁহি এটা ওলাই মোৰ মুখত তাৰপিছতে গ'লোঁ একেবাৰে ওপৰলৈ মানে একদম ৰুফ টপলৈ গ'লোঁ সেইটো বিৰাট ধুনীয়া আছিলে আৰু ৰাতিপুৱা যিহেতু এতিয়া একদম পূৰা ৰ'দটো ধুনীয়াকৈ পৰি আছিলে ৱাও লুক এট দিছ ভিউ মই ভিডিঅ'টো চাই ভাল লাগি গৈছে আকৌ যাওঁ যাওঁ লাগিছে আয়ো আৰু মোৰ ড্ৰেছটো সৈতে মানে টিঙি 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 অলপ মিউজিকেল এফেক্ট আৰু মিউজিকৰ লগত শুনি ল'লে এতিয়া ব'লক আকৌ যাওঁ গোটেইখিনি পানী পৰি আছিলে মই আই থিংক মই দাঙি লৈছিলোঁ নেকি তো দাঙা নাই কেলে এতিয়া মোৰ গাটো এনেকুৱা লাগিছে দাঙা নাই কেলে দাঙি লোৱা মিছখা ক'ত পইণ্ট কৰি দেখাইছা গুড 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 গাৰ্ল দাঙিলে মেখেলা দাঙিলে এইটো পইণ্ট কৰি যে দেখাইছোঁ এইটো মানে পাইছোঁ সেইকাৰণে মানে আঙুলি দি দেখাই আছোঁ আপোনালোককে দেখাই আছোঁ ফুটেজটো চাগে কি হ'ল কি হৈ আছে এইবিলাক উল্টা পুল্টা ফাইনেলি এঘণ্টাৰ পাছত আমি ইখন আইলেণ্ড পালোঁহি আইল অফ ৱাইট বৈঠা মাৰ ৰে সেই গানটো মনত পৰি গ'ল নাজানো কেলৈ ছাডেনলি তো পালোঁহি এতিয়া আপোনালোকে চাব ইয়াত কেনেকৈ কানেক্ট কৰিব এতিয়া এইখন দলংখন এনেকৈ নামি আহিব তাৰপিছতে গাড়ীবিলাক এতিয়া চব ষ্টাৰ্ট মানুহবিলাক চব ৰেডি হৈ আছে মানে গাড়ীত বহি মানে ভাই নিকলো আছে তাৰপিছতে গাড়ীবিলাক এখন এখনকৈ ওলাব এইখন পৰি আছে লাহে লাহে খুলে ব'লক এতিয়া যাওঁ আমি গাড়ীত বহি আইল অফ ৱাইট ফুৰিবলৈ কিন্তু আইল অফ ৱাইটখন মই এইটো ভিডিঅ'ত নেদেখাওঁ যিহেতু মই কৈছোঁ আইল অফ ৱাইটখন এখন ফেৰী টেইলৰ নিচিনা জেগা হয় সেই ভিডিঅ'টোৰ কাৰণে আপোনালোকে নেক্সট ভিডিঅ'ত চাব লাগিব তো এতিয়া এইটো ভিডিঅ' অকল মই এই ফেৰীখনৰ যাত্ৰাটোৱে দেখাইছোঁ আৰু আইল অফ ৱাইট ফুৰি চাকি এতিয়া লাগিল সন্ধিয়া মানে ক'বলৈ গ'লে এতিয়া 8টামান বাজিছিল নেকি আৰু ইয়াত এইখন কাষেদি এখন আৰু এখন ফেৰী গৈ আছে এখন আমি যোনখনত গৈ আছিলোঁ সেইখনতকৈ সৰু আছিলে কিন্তু সেইখন ফেৰীতকৈ সৰু আৰু এখন কিন্তু আমি যোনখন গৈ আছোঁ সেইখন অকণ ডাঙৰ হয় সেইকাৰণে মই টিকলো দিয়া ছানছেট হৈ আছে কিন্তু তেতিয়া হয়তো বাজিছিল 8টামান বাজিছিল আয়ো দেখি এইটো সৌন্দৰ্য মানে মিছখা কথা কোৱা নাই ছানছেটৰ কথাটো কৈছোঁ বাচ্চা পাৰ্টি অকল অসমতে নহয় ইণ্ডিয়াতে নহয় ইয়াতো তেনেকৈ মোৰ ওচৰত আহে মেগনেটৰ নিচিনাকৈ তাই আহিলে টিকটিককৈ আহি পেলাই মোৰ লগত কথা পাতিছে মোক কৈছে তোমাৰ ড্ৰেছটো ইমান ধুনীয়া লাগিছে বুলি আহি পেলাই নিজে মাতি পেলাই গৈছে গাড়ীবিলাক এনেকৈ ইয়াতে থৈ দিয়া আছে যে এইফালৰ পৰাও দেখাই দিছোঁ অকণমান ডিছপ্লে কৰি দিছোঁ আৰু মানে গাড়ীবিলাক ডিছপ্লে কৰি দি আছে মই আপোনালোকক কেমেৰাত দেখাইছোঁ কি যে কৈছোঁ ন সেই সন্মুখত দেখিছেনে প'ৰ্টছ মাউথ পালোহি প'ৰ্টছ মাউথ আৰে সেইটো স্পিনেকাৰ টাৱাৰ আপোনালোকে মোৰ স্পিনেকাৰ টাৱাৰ ভিডিঅ'টো চাইছে নাই বাৰু যদি চোৱা নাই চাব মই লিংকত দি দিম মানে আৰে ইয়াৰ ডেছক্ৰিপশ্যনত লিংক দি দিম কিনো উল্টা পুল্টা কৈ আছোঁ মই সেইখন আমি যেনেকুৱাখন আৰে হ'ল কি আকৌ ছাডেনলি মোৰ এইখন আমাৰ আৰে আকৌ লাগি ধৰিছে আমি যেনেকুৱাখনত গৈ আছোঁ আমাৰখনৰ নিচিনাই হাই চিষ্টাৰ হাই ব্ৰাদাৰ কি হয় টুইন হাই টুইন মই বাই দিব লাগে বাই কিয় দিয়া নাই মই ইউজুৱেলি বাই চাই দি থাকোঁ আই থিংক দিছিলোঁ চাগে দিলোঁ
য়েছ আই নিউ দিছ মই ভাবিছোঁ মই বাই নিদিয়াকৈ থাকিম নে অঁ হৈ গ'ল আমাৰ এতিয়া লেণ্ড কৰিব হৈ গ'ল মানে পালোঁ কি কৈ আছোঁনো মই লেণ্ড কৰিব হৈ গ'ল অফক'ৰ্চ লেণ্ড কৰিব হৈ গ'ল য়েছ কাৰণ ওপৰৰ পৰা তললৈ আহিছে তো লেণ্ড কৰিবলৈ হ'ল ন তো ফাইনেলি আমি একেবাৰে তললৈ গৈ আছোঁ মানে আমি গাড়ীখন য'ত পাৰ্ক কৰি থৈ দিছোঁ এতিয়া তললৈ গ'লোঁ লিফ্টেদি যোৱা নাই ষ্টেয়াৰজেদি গ'লোঁ টিক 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 টিককৈ গ'লোঁ আৰু এয়াই আছিলে এই ভিডিঅ'টো প্লিজ মই মেখেলা দাঙি সেইটো দাঙি মেলি আহিছোঁ আচ্ছা কথাটো এইটোহে আছিলে ভাগৰ লাগিছে নেকি চাওকচোন কেনেকৈ আহিছোঁ মুখ চুখ ফুলাই মেলি মুখখন ফুলাই কিয় আহিছোঁ মই থুপকি নিচিনাকৈ গ'লোঁ মলোঁ বুলি মোক সেইকাৰণে চবেই কৈ থাকে এনিৱেজ য়েছ আই লাভ ইউ স্মাইলিলে এনিৱেজ ছাবস্ক্ৰাইব কৰিব টিল এণ্ড ষ্টে হেপী এণ্ড কিপ স্মাইলিং বাই লাভ ইউ